অসম আৰক্ষীৰ আধুনিকৰণৰ এক প্ৰকৃত স্বৰূপ দেখুৱাম এয়া দেখুৱাইছোঁ শিলঘাট আৰক্ষী চকীৰ দৃশ্য ব্ৰিটিছৰ শাসনকালতে স্থাপন কৰা এখন আৰক্ষী চকী কিন্তু এই মুহূৰ্তত দেখুৱাইছোঁ এখন ধৰ্মশালাত চলিছে শিলঘাট আৰক্ষী চকী ধৰ্মশালাত আশ্ৰয় লৈ চলিবলগীয়া যে শিলঘাট আৰক্ষী চকী কিন্তু শিলঘাট আৰক্ষী চকীৰ বাবে নিৰ্দিষ্ট ভূমি থকাৰ পিছতো আজিলৈকে কিন্তু চকীখন স্থায়ীভাৱে নিৰ্মাণ কৰিবলৈ কিন্তু স্থানীয় আৰক্ষী প্ৰশাসন হওক বা চৰকাৰ প্ৰশাসনে এই ক্ষেত্ৰত কিন্তু গুৰুত্ব গুৰুত্বপূৰ্ণ ভূমিকা প্ৰদান কৰা নাই আৰু যাৰ ফলত ব্ৰিটিছৰ শাসনকালত স্থাপন হোৱা এই আৰক্ষী ছবিখন আজিও এখন ধৰ্মশালাত চলিবলগীয়া আছে আগতে ভাড়াঘৰত চলিছিল কিন্তু আজি প্ৰায় দহ বছৰমান হ'ল এই শিলঘাটৰ মাজমজিয়াত থকা যি ধৰ্মশালা এই ধৰ্মশালাত চলিছে আৰক্ষী ছবিখন আৰু এটা জৰাজীৰ্ণ ধৰ্মশালা চলি থাকে যি গৃহ এই গৃহৰ অৱস্থা একেবাৰে জৰাজীৰ্ণ যিকোনো মুহূৰ্তত ভাঙি পৰিব পাৰে বিভিন্ন স্থানত ফাট মেলিছে খুটাই হওক দেৱালতে হওক ফাট মেলিছে আমি এই আৰক্ষী চকী ভিতৰৰ ভাগলৈ সোমাই যাম দেখুৱাম কিদৰে কি পৰিৱেশত এই আৰক্ষী চকীখন চলিছে আমি এতিয়া ওপৰত যিহেতু ইয়াৰ কাম কাজ চলে এই ধৰ্মশালা আমি ওপৰলৈ উঠি গৈছোঁ আৰু যি স্থায়ী ভূমি থকাৰ পিছতো স্থায়ী ভূমি থকাৰ পিছতো কিন্তু চৰকাৰে এই আৰক্ষী চহীখন যিখন ব্ৰিটিছৰ দিনত স্থাপন হোৱা আৰক্ষী চকী এই আৰক্ষী চকীখন কিন্তু স্থাপন নকৰিলে আমি দেখুৱাম ভিতৰ ভাগৰ পৰিৱেশ এনেদৰে এয়া এক জৰাজীৰ্ণ পৰিৱেশত আৰক্ষী চহীখন চলিছে এয়া দেৱালৰ দৃশ্য দেখুৱাইছোঁ দেৱাল ফাটি গৈছে আৰু স্থায়ী ভূমি আছে কিন্তু ইয়াৰ কাৰণে শিলঘাটত স্থায়ী ভূমি আৱণ্টন কৰা হৈছে কিন্তু সেই ভূমিত এতিয়ালৈকে এই আৰক্ষী চকীখনৰ গৃহ নিৰ্মাণৰ কাম হোৱা নাই যাৰ ফলত এনেদৰে জৰাজীৰ্ণ এটা ধৰ্মশালাত ব্ৰিটিছৰ দিনৰ এখন আৰক্ষী চকী এই ধৰ্মশালাতেই আৰক্ষীৰ কাম কাজ চলিছে আৰু এয়াই হৈছে অসম আৰক্ষীৰ স্মাৰ্ট আৰক্ষীৰ নমুনা এনেদৰে এটা জৰাজীৰ্ণ গৃহত আৰক্ষী চকী চলাই আছে লেতেৰা অস্বাস্থ্যকৰ পৰিৱেশত তেওঁলোকে খোৱা বোৱা কৰিব লাগে অস্বাস্থ্যকৰ পৰিৱেশত তেওঁলোকে নিশা যাব নিশা যাপন কৰিবলগীয়া হয় আৰু ইয়াত স্থানীয় লোক আছে স্থানীয় লোকৰ পৰা কিছু মতামত ল'ম যিহেতু এইখন ব্ৰিটিছৰ দিনত স্থাপন হোৱা এখন আৰক্ষী চকী কেনেকুৱা অৱস্থা দেখিছে এতিয়া আৰক্ষী এইটো চকীখনৰ কথা ক'লে এই অৱস্থাটো অতি দুখজনক কাৰণ চৰকাৰে বহুত কামেই কৰিছোঁ বুলি কয় বা বহুত আগুৱালে বুলিয়েই কয় আজি স্মাৰ্ট আৰক্ষীৰ আছ মানে স্মাৰ্ট আৰক্ষী এয়া এটা ফোপোলা স্বৰূপ বুলি মই ক'ব বিচাৰিম কথা হ'ল এইখন ব্ৰিটিছৰ দিনৰ আৰক্ষী চকী আছিল অতীতৰ পৰাই আৰক্ষী চকী আছে আৰক্ষী চকী ইয়াত ভাড়াত গ'ল বহুত বছৰ তাৰপিছত বহুত বছৰ এতিয়া ৰাইজে দিয়া এইটো শিলঘাট অঞ্চলৰ ৰাইজে ধৰ্মশালা যিটো আছিল তেওঁলোকক আমাৰ ৰাইজৰ সুবিধাৰ্থে কিজনী এই ঘৰটো নিদিয়া হ'লে আজি আৰক্ষী চকীখন আমাৰ ইয়াৰ পৰা আঁতৰিলে হয় শিলঘাট ৰাইজে দিয়া এই ধৰ্মশালাটোতে আজি জৰাজীৰ্ণ ধৰ্মশালা যি অৱস্থা মানে আজি দহ বছৰ বেছি হ'লেও কম হোৱা নাই আপোনাৰ ইয়াত ৱালবিলাকো ফাটি গৈছে বৰষুণ পৰে বৰষুণ দিনত আপোনাৰ এনেকুৱা জৰাজীৰ্ণ অৱস্থাৰে মানে আৰক্ষী চকীখন চলাই আছে সেইটোহে দুৰ্ভাগ্যজনক চৰকাৰক আমি এটাই অনুৰোধ জনাম যিহেতু গৃহ বিভাগ আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰ তাত আছে তেওঁক এটাই অনুৰোধ আপুনি ইমানখিনি বনাইছে আমাৰ শিলঘাটৰ ইমান ব্ৰিটিছৰ দিনৰ এইখন যিহেতু আৰক্ষী চকী আপোনালোকে বনাই দিয়াহেঁতেন আমাৰ ৰাইজখিনি উপকৃত হ'লহেঁতেন বেলেগ কথা নাই যে আৰক্ষী চকীখন কাৰোবাৰ ব্যক্তিগত ৰাইজৰে হওক বা চৰকাৰেই হয় চৰকাৰী মাটিও ইয়াৰ বাবে আমন্ত্ৰণ হৈ থকা বুলি আমি মানে গম পাইছোঁ ইয়াৰ অঁ ইয়াৰ এই এই ক্ষেত্ৰত মই আমাৰ স্থানীয় মন্ত্ৰী আমাৰ বিধায়ক কেশৱ মহন্ত ডাঙৰীয়াকো মই অনুৰোধ জনাম যাতে এই আৰক্ষী গৃহটো তেওঁ যিহেতু তেওঁৰ এলেকাতে হ'ব তেওঁ অকণ জোৰ কৰিলে আমি ভাল পাম ৰাইজ উপকৃত হ'ব নিশ্চয়কৈ আৰক্ষী অধীক্ষক হওক বা ডি জি পি হওক বা স্থানীয় মন্ত্ৰী বিধায়ক কেশৱ মহন্তই হওক বা মুখ্যমন্ত্ৰী সকলোকে স্থানীয় ৰাইজে আহ্বান জনাইছে যে ব্ৰিটিছৰ দিনত স্থাপন হয় আৰক্ষী চকীখন স্থায়ী এটা ভৱন নিৰ্মাণ কৰক আৰক্ষী চকীখনৰ বাবে কিন্তু এই চকীখন এই মুহূৰ্তত যি অৱস্থাত চলি আছে যি এটা জৰাজীৰ্ণ ঘৰত এই চকী চলি আছে এই অৱস্থাই কিন্তু অসম আৰক্ষীৰ স্মাৰ্ট যি আৰক্ষীৰ কথা কোৱা হয় তাৰ নগ্ন ছবিখন কিন্তু উদঙাই দিছে